নমস্কাৰ সকলোকে। আজি মই এটা প্ৰিন্টাৰ লৈছোঁ আৰু প্ৰিন্টাৰটো আপোনালোকক দেখাম। এইটোত স্কেনো হয় আৰু প্ৰিণ্টো হয়, দুইটা কামেই হয়। আৰু এইটো খুলি দেখাম ক'ত কি কি বস্তু থাকে, আপোনালোকে গম পাব। প্ৰথম কথাত এইফালেদি কাগজ সুমুওৱা হয় আৰু এইফালেদি কাগজবোৰ প্ৰিণ্ট হোৱা কাগজবিলাক ওলায়। তাৰপাছত এইখিনি প্ৰিণ্টাৰ হেণ্ডেল কৰিবৰ কাৰণে কিছুমান কী আছে, যেনেকৈ অন অফ, তাৰপিছত স্কেন কৰিবৰ বাবে এনেকৈ কিছুমান কী আছে। ইয়াত আমাৰ স্কেন কৰিবৰ কাৰণে কাগজখন ইয়াৰ ভিতৰত সোমাই দিম। তাৰপাছত আৰু যদি আমি ইয়াত কাৰ্টিজ চাৰ্টিজ চেঞ্জ কৰিব বিচাৰোঁ তো তেনেহ'লে এইখন খুলিব পাৰে। ইয়াৰ ভিতৰত কাৰ্টিজ আছে। প্ৰিণ্টাৰটো অন কৰিছোঁ, এইটো পাৱাৰ চুইচ ইয়াত প্ৰেছ কৰিছোঁ, এতিয়া প্ৰিণ্টাৰটো অন হৈছে। এইখন মই খুলি দেখাম এতিয়া ইয়াত ইয়াৰ ভিতৰটো ঠিক আছে। বস্তুবোৰ এটা এটাকৈ খুলিম, কেনেকৈ কেনেকৈ কি কি আছে কি নাই ইয়াত। মই এইটো প্ৰথম অফ কৰি লৈছোঁ, অফ হ'ল এতিয়া। ইয়াৰ পাৱাৰ কেবলৰ কানেকশ্যনটো প্ৰথম চাই ল'ম আমি কোনফালে থাকে। ইয়াৰ পাৱাৰ কেবলৰ কাৰণে কানেকশ্যন আছে এইটো, ইয়াত এইটো পাৱাৰ কানেকশ্যন। ইয়াৰে মই বেগটো দেখাম, ইয়াৰ বেগটো, এইটো ইয়াৰ এডাপ্টৰ। ইয়াৰ পৰা যিটো কাৰেণ্ট আহে এচি কাৰেণ্ট, এইটো ডিচি কাৰেণ্টলৈ কনভাৰ্ট কৰে। প্ৰিণ্টাৰটোত প্ৰয়োজনীয় যিখিনি কাৰেণ্ট লাগে সেই কাৰেণ্টত ছাপ্লাই দিয়ে। আৰু এইডাল হৈছে প্ৰিণ্টাৰৰ কেবুল, কম্পিউটাৰৰ লগত কানেক্ট হৈ থাকে আৰু প্ৰিণ্টাৰটো এই পইণ্টটোত লাগিব ইয়াত। এনেকৈ কানেকশ্যন লাগিব। এতিয়া আমি খুলিবলৈ ষ্টাৰ্ট কৰোঁ। এতিয়া আমি এখন খুলিম। ইয়াৰ ভিতৰত এখন ইনজেক্ট প্ৰিণ্টাৰত সাধাৰণতে চিয়াঁহী বহুত পৰে, গতিকে এই চিয়াঁহীবিলাক ইয়াৰ ভিতৰতে জমা ৰাখি পাছত শুকাই যাবৰ বাবে এক ব্যৱস্থা আছে। এয়া সাগৰখন জাতীয় বস্তু, ইয়াত চিয়াঁহীখিনি হুঁহি থৈ দিয়ে। এতিয়া মই এইখন খুলিম ইয়াৰ ছাইডৰ পৰা। এতিয়া এখন খুলিলোঁ, ইয়াত এখন চাৰ্কিট আছে। আমি ছাইডৰ পৰাই কাৰ্টেজকেইটা দেখিছোঁ, অলপ মাজলৈ ঠেলি পঠাই দিওঁ। এইকেইটাই কাৰ্টেজ, দুটা কাৰ্টেজ, এটা ব্লেক, এইটো ব্লেক কাৰ্টেজ আৰু এইটো কালাৰ কাৰ্টেজ, এইটো কালাৰ কাৰ্টেজ আৰু এইটো ব্লেক কাৰ্টেজ। আৰু এইটো কানেকশ্যন এইফালে আছে আৰু তাতো যদি চাওঁ এইকেইটা কানেকশ্যন আছে। তাত কাৰ্টেজটো যিটো হেড হয় এই হেডটো চফা কৰিবৰ বাবে ইয়াত এটা ব্যৱস্থা আছে, এইটো এই ব্যৱস্থাটোৱে চফা কৰে, চফা কৰে অট'মেটিকলি। এতিয়া মই স্কেনাৰটো খুলি দেখাম, এইটো স্কেনাৰ হয় আৰু ইয়াতে এখন এখন গ্লাছ হয়। আপোনালোকে মন কৰিব পাৰিছে চাগে গ্লাছ হয় এখন। এতিয়া এবাৰ অন কৰি দিছোঁ, এবাৰ ইয়াত লাইট অলপ পাছত লাইট জ্বলিছে। তো স্কেনাৰটোৱে সেই লাইটিঙৰ সহায়তে স্কেন কৰে। এতিয়া মই ইয়াৰ ভিতৰত থকা কাৰ্টেজকেইটা দেখাইছোঁ, এতিয়া কাৰ্টেজকেইটা বাহিৰলৈ ওলাই আহিলে, কিয়নো অন হৈ আছে প্ৰিণ্টাৰটো। ইয়াৰ এইটো কাৰ্টেজ মই খুলিম এতিয়া, এটা এটাকৈ, এইটো, এইটো আৰু ইয়াৰ পৰা এইটো কাৰ্টেজ, এইটো ব্লেক কাৰ্টেজ, এইটো ইয়াৰ কালাৰ কাৰ্টেজ,
এই দুটা কার্টেজ লাগি থাকে ইয়াত ওকে লগাবৰ বাবে তেনেকে লগাবলৈ আৰু এটো জাস্ট বহাই দিলে হৈ যায় আৰু যেতিয়া আমি এইখন পেলাই দিম তেতিয়া কার্টেজ কিটা ভিতৰলে হৈ যাব আৰু ইয়াত ৰুলা চলিবলৈ ষ্টাৰ্ট হ'ব এয়া আছিল এটা ইনজেক্ট প্ৰিন্টাৰ উইথ স্কেনাৰ ধন্যবাদ।